যোৱাকালি নিশা মই অলপ পলমকৈ খবৰটো পালোঁ। আমাৰ গোৱালপাৰা জিলা ভাৰতীয় জনতা পাৰ্টিৰ সম্পাদিকা জোনালী নাথৰ 17 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত মৃত্যুদেহ পোৱা বুলি। তাৰপিছত আমি বিভিন্ন চৰ্জৰ পৰা খবৰ পোৱা মতে তেখেতে দলীয় কামত আবেলি ওলাই গৈছিল। ওলাই যোৱাত কোনো দুৰ্বৃত্তই তেখেতক হত্যা কৰিলে আৰু হত্যা কৰাৰ ক্ষেত্ৰত এই কথা শুনি আমি মৰ্মাহত হৈছোঁ। জিলাবাসী, জিলাৰ কাৰ্যকৰ্তা, সকলোৱে, সকলো স্তৰৰ কাৰ্যকৰ্তাই আমি খুবেই মৰ্মাহত হৈছোঁ আৰু তেখেতক ন্যায় তদন্তৰ কাৰণে আমি আৰক্ষী বিষয়াসকলক ইতিমধ্যে দাবী জনোৱা হৈছে আৰু কালপ্ৰীতক কৰায়ত্ত কৰি কঠোৰৰ পৰা কঠোৰতম শাস্তি দিবৰ কাৰণে আমি আৰক্ষী বিষয়াসকলক দাবী জনাইছোঁ আৰু তেখেতৰ মৃত্যুত আমি সমবেদনা জ্ঞাপন কৰিছোঁ। তেখেতৰ আত্মাই যাতে শান্তি পায় আৰু তেতিয়া শান্তি পাব যেতিয়া কালপ্ৰীতসকলক আমি উচিত শাস্তি ব্যৱস্থা গ্ৰহণ কৰা হ'ব, কৰায়ত্ত কৰি তেতিয়াহে আমি শান্তি লভিম। আৰু এই কথাত আমি কেতিয়াও শান্ত থাকিব নোৱাৰোঁ গোৱালপাৰা জিলা বিজেপিয়ে, কাৰণ আমাৰ এজন যথেষ্ট নিষ্ঠাবান কাৰ্যকৰ্তা আছিল আৰু যথেষ্ট দলৰ সেৱা আগবঢ়াই আছিল আৰু এনে কাৰ্যকৰ্তাৰ ওপৰত এই অন্যায় হোৱাটো, অবিচাৰ হোৱাটো আমি কেতিয়াও সহ্য কৰিব নোৱাৰোঁ। এই পৰিকল্পিত হত্যা হয়, এইটো যিটো সন্দেহ কৰা হৈছে এইটো সম্পূৰ্ণ পৰিকল্পিত হত্যা হ'ব, কাৰণ নহ'লে এই এনেধৰণৰ ঘটনা হ'বই নোৱাৰে। সম্পূৰ্ণ ৰাজনৈতিক পৰিকল্পিত হত্যা বুলি মই অনুমান কৰিছোঁ। ঘৰ ক'ত আছিলে তেখেতৰ? ঘৰ মাটিয়া, আৰু মাটিয়া একদম মেইন চকতে তেখেতৰ ঘৰ। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।